জোনবাৰ দেশত হেৰাই গ'ল বিক্ৰম। এতিয়া আৰু চন্দ্ৰযান-2ৰ বিক্ৰম লেণ্ডাৰৰ সৈতে ঈশ্বৰৰ যোগাযোগৰ কোনো সম্ভাৱনা নাই, কাৰণ কিছু সময়ৰ পিছতেই ঘোৰ অন্ধকাৰত বুৰ যাব চন্দ্ৰৰ দক্ষিণ মেৰু। চন্দ্ৰপৃষ্ঠত 14 দিনীয়া দীঘলীয়া নিশা, উষ্ণতা হ্ৰাস পাব -183°C। তেনে পৰিস্থিতিত বিক্ৰম কুকলমে থকাৰ কোনো সম্ভাৱনা নাই, আৰু ইয়াৰ লগে লগে বিক্ৰমৰ সৈতে ঈশ্বৰৰ যোগাযোগৰ সকলো সম্ভাৱনাই শেষ হ'ল। ঘোৰ অন্ধকাৰত বিক্ৰমৰ কোনো ফটো প্ৰেৰণ কৰিব নোৱাৰিব চন্দ্ৰযান-2ৰ। উল্লেখযোগ্য যে বিক্ৰম জোনবাইৰ মাটিত কাৰ্যক্ষম হৈ থকাৰ কথা আছিল 14 দিন। বিক্ৰমত ৰেডিঅ' আইচটপ হিটাৰ ইউনিট সংযুক্ত হৈ নথকাত -183°C শীত সহ্য কৰাটো বিক্ৰমৰ বাবে সম্ভৱ নহ'ব। আনহাতে ইছৰোৰ সূত্ৰই সদৰি কৰা মতে অহা 20 বা 21 ছেপ্টেম্বৰত বিক্ৰম লেণ্ডাৰ সম্পৰ্কীয় সকলো তথ্য আৰু ছবি দেশবাসীৰ আগত দাঙি ধৰা হ'ব। এই তথ্য ছ'চিয়েল মিডিয়াতো প্ৰকাশ কৰিব ইছৰোৱে। আনহাতে নিয়ন্ত্ৰণ কেন্দ্ৰৰ সংযোগ বিচ্ছিন্ন হোৱাৰ পাছৰে পৰা ভাৰতবাসীয়ে জনোৱা সমৰ্থনৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে ভাৰতৰ মহাকাশ গৱেষণা সংস্থাই। ভাৰতবাসীৰ আশা আৰু আকাংক্ষাক পূৰণ কৰাৰ বাবে সদায় চেষ্টা কৰি যাব বুলি ইছৰোৰ টুইট। নিউজ ডেস্ক 2865।